ৰাতিপুৱাই পুৱাই মা দেউতাৰ ডিমাণ্ড খাই হেনো শুকান ৰুটি এডভাৰটাইজ কৰাৰ দৰে কৈছোঁ হয়নে শুকান ৰুটি বনাইছোঁ গাখীৰৰ লগত খাব লাগিব আৰু অঁ আজি হনুমান জয়ন্তী ভগৱান হনুমানৰ ফটো আমাৰ ঘৰত মাত্ৰ এখনেই আছে তাকো গাড়ীত আন লগাবৰ কাৰণে আনি থোৱা এই ফটোখন মই বহুত মৰমেদি ৰাখিছোঁ সেইকাৰণে আজি হনুমান জয়ন্তী বুলি চাফা কৰি দিলোঁ লগতে এই টেবুলখনত ভগৱানৰ বিভিন্ন মূৰ্তি ৰাখি থোৱা আছে আৰু গোটেইকেইটা একেবাৰে চাফাই কৰি দিলোঁ যিহেতু এখন কৰিলোঁ বাকীখিনিও চাফা কৰি দিলোঁ ৰাস্তাৰ কাষতে আমাৰ ঘৰ নহয় তথাপিও ধূলি বহুত বেছি দুই দিনৰ মূৰে মূৰে যদি চাফা নকৰোঁ বগা হৈ থাকে আপোনালোকৰো হয় নেকি বৰষুণ দিয়াৰ পিছতো ধূলি শেষ হোৱাই নাই মই ধূলি বৰ বেয়া পাওঁ সেইকাৰণে বৰষুণ বহুত বেছি ভাল পাওঁ এইখন যে দেখিছে এইখন লক্ষ্মীমাৰ যন্ত্ৰ বুলি কয় লক্ষ্মী মাৰ ছয়টা অৱতাৰ ৰূপেৰে বনোৱা আছে এনে ধুনীয়া দেখি সেইকাৰণে আমি মন্দিৰত থোৱা নাই মন্দিৰত কেতিয়াবা বৰষুণৰ পানী পৰাৰ চাঞ্চ থাকে বেয়া হৈ যায় বুলি ভালকৈ ৰাখিছোঁ এইখন সৰস্বতী মাৰ ফটো এইখন মোৰ টেবুলতে থাকে এইখন টেবুলত যদিও মই এতিয়া পঢ়া শুনা নকৰোঁ তথাপিও ফটোখন তাতেই ৰাখিছোঁ আৰু সদায় সেৱা কৰক আৰু এইখন মই হাই লগাইছেনে আপোনালোকে কাত আমাৰ পিছে লাগিছে দেই আমাৰ মা বিহুৰ লগত এক্সপাৰ্ট বিহু মানে যিকোনো পূজা তিথি আহিলে এক্সপাৰ্ট মা আমাৰ লাগিয়ে গৈছে কেতিয়াবা প্ৰায় মই আগতেও কৈছোঁ ছ' এতিয়া চাফ চাফাইত লাগি আছে আজি বন্ধ মই ক'তো যোৱা প্ৰগ্ৰেমো নাই মই ঘৰতে আছোঁ গতিকে মাৰ সুবিধা মৰ্মে মায়ে আজি কাপোৰকে ধুব আৰু মই ঘৰৰখিনি চম্ভালিব লাগে সেইকাৰণে ৰাতিপুৱা উঠিয়ে ফাৰ্ষ্ট কাম মূৰ্গা ধুই লৈছোঁ কাৰণ আজি হনুমান জয়ন্তী বহুতে পালন নকৰে আৰু যিসকলে পালন কৰে বহুত ধুমধামেৰে পালন কৰে হনুমান জয়ন্তী তো উঠিয়ে ফাষ্ট কাম গা ধুইছোঁ একোৱেই হোৱা নাই পানী খাইছোঁ খালি এতিয়া ময়ো ৰুটি অলপ খাই লওঁ এবাৰ ঘৰৰ পৰা বিহুৰ বজাৰ কৰি আহোঁতে চাৰে আঠটাৰ বেছি হৈ গৈছিলে তো বেছি হৈ যোৱাৰ কাৰণে মই আৰু কি কৰিম উপায় নাই ভাগৰ লাগিছে ভাত পানী একো নোখোৱাকৈ ডাইৰেক্ট শুই থাকিলোঁ কাপোৰ সলাই সেইকাৰণে এতিয়া ভোক লাগিব অলপ দেৰিকৈ সেইকাৰণে ভাবিছোঁ ৰুটি ৰুটিত তেল আৰু নিমখ কিন্তু দিয়া নাই যিহেতু মা লগে থাকিব মায়ে খাব পাৰিব ইচ্ছা কৰিলে সেইকাৰণে মই অকল পানীৰে মঠিছোঁ এতিয়া দেউতাক দিলোঁ এতিয়া মই খাম তাৰপিছতে অলপ চাফ চাফাই বাকী আছে কাৰণে এইকেইদিন ব্যস্ততা অ' ত'ত যাই আছোঁ আকৌ কাইলৈকে কিবা এটা প্ৰগ্ৰেম আছে গতিকে যি সময় পাইছোঁ সেইখিনি সময়ত মানে কৰি দিব লাগিব মই ভাবিছিলোঁ স্কুল বন্ধ বহুত সময় পাম ঘৰৰ কাম কৰিব কিন্তু নহয় ওলটাহে পৰিছে বেছি ব্যস্ত দিনটোৰ কাৰণে নাথাকোঁ কেতিয়াবা গধূলি হৈছে এনেকুৱা হৈছে ডেক'ৰেশ্যনো কৰিম বিহুৰ ডেক'ৰেশ্যনটো অলপ দেৰিকৈ কৰিম কাৰণ এতিয়াৰ পৰা ডেক'ৰেশ্যন কৰি থৈ দিলে পিছলৈকে কাম নোহোৱা হৈ যাব সেইকাৰণে লাহে তেতিয়া কৰি থাকিম ৰুটি ৰেডি কৰিছোঁ এনেকৈ কোনে কোনে খাই ভাল পাওঁ ক'বচোন ইয়াতে দি দিছোঁ চেনি চেনিখিনি গলিয়ে গ'ল গৰম গৰম গাখীৰ আৰু শুকান ৰুটি বঢ়িয়া লাগে খাই যিহেতু একো খোৱাই নাই লাল চাহ হ'ব দিছোঁ সেইখিনিৰ লগত খাম বহুত টেষ্টি লাগে এইটো কম্বিনেশ্যন মানে শুকান ৰুটি গা গৰম গাখীৰ আৰু অকণমান চেনি এনেই গাখীৰ খাই ভাল নাপাওঁ কিন্তু এইটো চিষ্টেমত খাই ভাল পাওঁ আৰু লাষ্টত মিঠা মিঠা গাখীৰখিনি মিঠা মিঠা হৈ যায় নহয় খাই দিলে আৰু টেষ্টি লাগে মজা লাগে এতিয়া এই চেনি থকা গাখীৰখিনি হৈ গ'ল হেল্ডি গাখীৰ চাহ কেনে মই যে কৈছিলোঁ মায়ে কাপোৰ ধুইছে এয়া বহুত কাপোৰ আৰু গাৰুবিলাকো মেলি দিয়া হৈছে গাৰু ৱাৰবিলাক ধুই দিয়া হৈছে আৰু এই যে গাঁৱৰ পৰিৱেশটো চাউন কুলিৰ মাত মুৰ্গীৰ মাত কি সুন্দৰ লাগিছে হয়নে এয়া তেতেলী সম্পূৰ্ণ ঘৰুৱা তেতেলী গছৰ পৰা পাৰি অনা লগতে বুলবুলি শুই আছে পোৱা ধৰণেৰে তাৰাত শৰাই যোগাৰখিনি কৰি দিলোঁ যাতে মায়ে শৰাইখন দি ল'ব পাৰে দেউতাক শৰাই দিবৰ কাৰণে অলপমান ফলৰ কিবা কথা কৈছিলে আমি ভাবিছিলোঁ দেউতা দেৰিকৈ আহিব চাগে সেইকাৰণে সন্ধিয়া শৰাই দিয়াৰ কথা আছিল কিন্তু মায়ে চাকি দিয়াৰ ব্যৱস্থা কৰি থাকোঁতে দেউতা আহি পালে একদম তাৰাতী তাৰাতী মায়ে ক'লে শৰাইখনৰ যোগাৰটো কৰি দিয়া তাৰাতী মই শৰাইখন দিব পাৰিম তেতিয়া ৰাতিপুৱাৰ ভাগত যিহেতু এতিয়ালৈকে ভাত খোৱা নাই এনেকৈ দিব পালে ভাল পায় মাহঁতে তাৰাতী সেইখিনি কৰি দিলোঁ একদম স্পীডত উশাহটো একদম সৰ হৈ গৈছিলে মই তাৰপিছত এইফালে দেউ দেউতা বজাৰৰ পৰা আহি পেলাই চাহ খাই বোলে বিহুৰ বজাৰ আমাৰ ইয়াতে আজিৰ দিনটোত বজাৰ বহে তো কম কম দামতে অকণমান বস্তু পাইতো আজিয়ে কৰিলে সেইকাৰণে অলপ আগতীয়াকৈ এতিয়া চাহ বনাই আছোঁ চাহ বনাই উঠি আকৌ ভাতো বনাব লাগিব মাৰ বোলে দেৰি হ'ব শৰাই চৰাই দি দেউতাক চাহকাপ দি শৰাইখন চাইছোঁ পাৰই বুটকেইটা পেলাই দিয়ে বুলি পিছে সেইটোৱে হ'ল শেষৰ ফালে ভিডিঅ' কৰাহে নহ'ল এতিয়া দালি বনাই আছোঁ আমি কেৰাহীতে দালি বনাওঁ মানে বইল হ'ব দিওঁ দেউতাই এনেকৈ ভাল পায় ওচৰতে ভাতটো বহাই দিছোঁ মায়ে কয় ৰান্ধনীয়ে প্ৰথমতে ভাতটো বনাই ল'ব লাগে যাতে কোনোবাই খাব বিচাৰিলে সুধা ভাতকেইটাও দিব পাৰে এইফালে মায়ে ধূনাৰ বাতিটো আগবঢ়াই দিলে মোক গোটেই ঘৰটোতে এবাৰ দি দিবৰ কাৰণে অৱশ্যে গধূলি সময়ত বেছি ভাল লাগে গোন্ধটোও ভাল লাগে মন্দিৰতকৈ সেৱালৈ আহিলোঁ মায়ে শৰাই দি উঠি আছে মন্দিৰত অলপ কিবা কাম আছে হে মই এতিয়া দালিখন বনাই দিওঁ বনাই দিওঁ মানে বইল হৈছে আমি কেৰাহীতে দালি বনাওঁ বেছিকৈ দেউতাই দালি কেৰাহীত বনোৱা দালি খায়ে ভাল পায় মাৰটো যে নোহোৱা হৈ যায় সেইকাৰণে তেতিয়া দালিখন বনাওঁতে চবতকৈ বেছি সময় গুচি যায় এতিয়া বইল হৈছে কথা নাই এতিয়া বাকী চম্ভাৰ মাৰোঁতে যিখিনি বস্তু লাগে সেইখিনি অলপ এনেই পিঁয়াজ আদা পিঁয়াজ বা নহৰুৰে কৰা যায় পিঁয়াজ আৰু নহৰু এইবাৰ ভাবি আজি অলপমান বেলেগ কৰোঁ বুলি ভাবিছোঁ চাই লওঁ কি কৰিব পাৰোঁ তাৰ আগতে মই চাহকাপ বনাই খাওঁ দুপৰীয়া চাহকাপ বৰ মনত পৰি আছে মই সেৱা লোৱালেও ৰখি আছিলোঁ উহ পাপৰি পাপ কিমান কাম কৰি আছে যোৱাকালিতো মই আহি পাওঁতে দেৰি হ'ল যোৱাকালি মায়ে সোপা কাপোৰ দিছে সেইবিলাক জেগাই জেগাই থোৱাই নাই মানে ডিচিপ্লিন কৰাই নাই তাৰপিছত আজি আজিও সুবিধিছে এসোপা আৰু মোৰো মানে কি আছিলে টেবুলখন অলপ চাফা কৰিব লগা আছিলে ডিচিপ্লিন আৰু কৰিব লগা আছিলে আৰু ড্ৰেছিংখন এইবিলাক কৰিম বুলি ভাবিছিলোঁ যদি সময়ৰ পৰা গধূলিকে কৰিম কালি আকৌ এটা প্ৰগ্ৰেম আছে কালিপৰা আকৌ কিমান দেৰি হয় শুই উঠোঁতে অলপ দেৰি হয় ভাগৰ লাগে যে একদিনা সেইকাৰণে পিছদিনা আকৌ উঠোঁতে দেৰি হয় নেকি কিন্তু পূৰা ধুনীয়াকৈ ভাবোঁ প্লেনিং কৰি ইমান টাইমত উঠিম কি কি চবৰে হয় হয়নে নহয় কওকচোন বাৰু বন্ধ থাকিলেও চবৰে এনেকুৱা হয় বাৰু অঁ চাহটো খাই লৈ অসুবিধাত ভাগ লাগিছে এই বজাৰৰ পৰা ঢেৰ পাচলি লৈ আহিছে আমাৰ বা দুটা বিলাহী দি হেৰি কৰোঁ এইখন দালিখনত চম্ভাৰ দি দিওঁ ভাল লাগিব খাই এফালে দালিত চম্ভাৰ মৰাৰ কথা ভাবি আছোঁ আৰু এইফালে মোৰ নিজৰ চাহকাপ বনাই থৈ দিলোঁ কিন্তু এইফালে পাহৰিয়ে গ'লোঁ চাহকাপ যে বাকী থৈ দিছোঁ কাপত ঠাণ্ডাই হৈ গৈছিল তাৰাতী বিস্কুট এখনৰ লগত চাহখিনি খাই ললোঁ আৰু জানেনে এনেকুৱা অভ্যাস সদায় নাই যে সেইকাৰণে হঠাতে ইমানখিনি কাম কৰিব লাগিলে অলপ মূৰটো গৰম উঠি যায় মানে অলপমান হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় দেউতাই ডিমাণ্ড কৰিছে দালিখন ধুনীয়া হ'ব লাগিব দেউতাই দালিখন ভাল হ'লে ভাতকেইটা ভালদৰে খায় আৰু তেতিয়া আমাৰো ভাল লাগে নিমখটো বাৰে বাৰে চাওঁ দেউতাই নিমখত কম বেছি হ'লে অলপমান বেয়া পায় সেইকাৰণে বাৰে বাৰে নিমখটো খাই চাওঁ এইবিধ বিকাজীৰ চানা নতুনকৈ ইনভেনশ্যন কৰিছোঁ মই বৰ টেষ্টি লাগে খিচমিচ আছে সকলো আছে যে খাই টেষ্টি লাগে কিন্তু দালিখিনি হয় মানে অকণমান টেষ্টিং টেষ্টিং কৰি আছোঁ ভাত দালি হোৱাৰ পিছত দেউতাই আনা বজাৰখিনি ঠায়ে ঠায়ে থওঁ বুলি ভাবিছোঁ ঠায়ে ঠায়ে বুলি কওঁতে গোটেইখিনি বজাৰ ফ্ৰিজতেই যাব তাৰে মাজত অকণমান আছে শুকান বস্তু সেইখিনি বাৰু পাকঘৰত থ'ব লাগিব এনেই মায়ে কৰে এইবিলাক কাম কিন্তু আজি মোৰ ওচৰত সময় আছে আৰু মা ব্যস্ত সেইকাৰণে বোলো ময়ে সহায় কৰি দিওঁ ৰঙালাও কোনে কোনে খাই ভাল পায় মোৰ পিছে বৰ প্ৰিয় যিকোনো আঞ্জাত দিলেই মই খাব পাৰোঁ এইটো অলপ চাইড কৰি থৈ দিওঁ খাব লাগিব বেহাৰৰ চৰ্চৰি বনাব লাগে কাৰণে সৰিয়হখিনি এনেকৈ তিয়াই থৈ দিলোঁ নহৰু তিয়াইছোঁ আদা লাগেনে নাই মই নাজানো দেউতাই বোলে চজিনা খায় চজিনাৰ সৰু আৰু ডাঙৰ দুটা ভাগ থাকে নহয় কিছুমানে সৰুটো খাই ভাল পায় কিছুমানে ডাঙৰ তহাই ভাল পায় মই আৰু দেউতাই পিছে ডাঙৰ তহাই বেছি ভাল পাওঁ কিন্তু আজিলৈকে বস্তুবিধ মই বনায়ো পোৱা নাই কাটিও পোৱা নাই মা ইমান বেছি ব্যস্ত তথাপিও আজৰি হৈছিলে মন্দিৰৰ পৰা কিবা দেখোঁ এনেকৈ দেখোন কৰে তাকে বোলো চেষ্টা কৰি চাওঁ মাটো ব্যস্ত হৈ আছেই আকৌ পটককৈ কিবা যে আজিকালি নতুনকৈ বিহু বুলি আহিছে কিবা ছশ টকীয়া কাপোৰ আহে গাড়ী এখন লৈ লৈ মোক ক'লে তুমি যাবানে মই যাওঁ মই ক'লোঁ মই নাযাওঁ সেইকাৰণে চান্স লৈ ওলাই গুচি গ'ল এফালে ভাত খাব দেৰি হ'ব দেউতাৰ ভোক লাগিব সেইকাৰণে বোলো চেষ্টা চলাই চাওঁ বনাব কিন্তু মই নাজানো আৰু বনাব খোজাও নাই অলপ যোগাৰ কৰি থৈ দিওঁ মাৰি যি হ'ব সেইকাৰণে বোলো চেষ্টা কৰোঁ কেনেকুৱা হয় কিবা এনেকৈ কৰে যিমান দূৰ জানো বেহাৰৰ লগত বনাই দেউতা আৰু মোৰ বিৰাট প্ৰিয় মাও খাই ভাল পায় বাৰু কিন্তু দাদা আৰু বায়ে কোমল যিটো চজি নাথাকে সৰু সৰু সেইটো খাইহে ভাল পায় ভাজি মই যিটো সেইটো খাই ভাল নাপাওঁ চবৰে টেষ্টবিলাক বেলেগ বেলেগ দেউতা আৰু মোৰ প্ৰায়বিলাক কথা এনেও মিলে আগৰ পৰাই দেউতাকৰ বাপেকৰ ছোৱালী ন সেইকাৰণে নিজে কৰি থকা কামখিনি মাক হেণ্ডঅভাৰ কৰি চাহ একাপ বনাই দিলোঁ মাৰ অলপ খং উঠি আছে যোৱাটোৰ লগত মই মাক যেনেকৈ তেনেকৈ উঠালোঁ এইবাৰো এনেকৈ উঠুৱাই মুখখন কিবা কৰি দিছে মায়ে গজা খাই বৰ ভাল পায় দেউতাক দাদাৰ কাপোৰখিনি জাপি আছে আজিৰ ভাতত আছে মই স্পেচিয়েলি বনোৱা দালিখন লগতে আছে সৰিয়হ আৰু চজিনাৰ চৰ্চৰিখন লগতে আছে কি বাৰু মাছ পিটিকা নেকি নহয় আমি বৃহস্পতিবাৰে মাছ মাংস নাখাওঁ এয়া কচুৰ থুৰি পিটিকা দেউতাৰ ফেভৰেট লগতে আছে তিঁয়হ বিলাহী আৰু গাজৰৰ চালাদ মই পিছে তিয়হখিনিহে বাচি বাচি খাম বাকীখিনি ইমান ভাল নাপাওঁ আৰু নেমুটেঙা কাৰ কাৰ প্ৰিয় মই পিছে আগতে নেমু টেঙা নহ'লে ভাতেই নাখাইছিলোঁ আজিকালি নাখাওঁ কাৰণটো কেতিয়াবা পিছে পৰে কম এতিয়া মায়ে ভাত খাবলৈ হৈছে চাওকচোন উফ কি চাৱনি এইটো চাৱনি দি দিলে ভয়েই লাগে ভাত পানী খাই বাচন বৰ্তন ধুই আজৰি এতিয়া বিচনাত অলপ দীঘল দিওঁ তেতিয়াতো যেতিয়া মই ভ্লগটো কৰিছিলোঁ তেতিয়া চাৰিটামান বাজিছিলে এতিয়া চাৰে ছয়টা হৈ গ'ল পিছফালে এইবিলাক দেখিছে কাপোৰ কানি সামৰি জাপি আছোঁ বাৰ লগত মায়ে ভিডিঅ' কল কৰি আছে মানে ভিয়ানহঁতৰ লগত সেইকাৰণে চাউণ্ডটো বে বেছিকৈ আহি আছে কিন্তু বৰ্তমান সময়ত মই যে কৈছিলোঁ ৰাতিপুৱা মায়ে শৰাই দিছে সেই শৰাইখন এতিয়া ভাঙি লৈ আহিছে মই এতিয়া ৰেডি কৰি দিব লাগে মায়ে ওচৰৰ বহঁতক বা এনেকৈ চবকে যাই দি থৈ আহিব মাতাই কাৰণে নহয় আকৌ ঘৰে ঘৰে গৈ মাতিবই লাগে তাতকৈ ভাল একেবাৰে দি থৈ আহে ভাল সেইকাৰণে এনেকৈ শৰাই চৰাই দিলে তেনেকৈ দিয়া যায় এতিয়া সেইখিনি যোগাৰ কৰোঁ টোপনি যাম বুলি ভাবিছিলোঁ টোপনি যোৱা নহ'ল মাহঁতৰ লগত কথা পাতি থাকোঁতে সেনেকৈ সময়টো গুচি গ'ল এতিয়া পতকৈ মই এইখিনি কাম কৰি দিওঁ যাদু এটা দেখাও ওয়ান টু থ্রি এই পূর্ণিমার জোন চাওসেন সুন্দর লাগছে কেমেক রিয়েল একদম পিঙ্ক পিঙ্ক কালার হয়ে আছে ইমান ধুনে লাগেছে আজই ভিডিওটি ইভ করো থাকিম ভ্লগ কৰি থাকিম আপোনালোকে আশা কৰিছোঁ ভাল পাইছে যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাই থাকিবৰ কাৰণে তো বিহুৰ পিছত মোৰ এটা স্পেচিয়েল কিবা এটা আছে মই আগতেও কৈছোঁ ষ্টাৰ্ট কৰিছোঁ বুলি নতুনকৈ সেইটো বিহুৰ পিছত কৰিম গতিকে সেইটো জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব লাগিব কিন্তু একেবাৰে বিহুৰ পিছতহে হ'ব সেইটো বিহুৰ চবখিনি কাম শেষ হোৱাৰ পিছতহে মই সেইটোত আগবাঢ়িব পাৰিম সময় সুবিধা লাগিব আৰু লগতে অকণমান ভাল নতুন বছৰত কৰিব বিচাৰিছোঁ আৰু সেইটোৱেই গতিকে জনাই থাকিম আপডেটবিলাক পাই থাকিব আপোনালোকে আৰু লগ পাই আছোঁ আন এটা ভিডিঅ' তেতিয়াহ'লে সকলো কুশলতে থাকক বাই বাই